অসম স্কুল টেক ইনফোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি শিক্ষা সেতুৰ পৰ্টেলত কেনেকৈ আপুনি ছাত্ৰ ছাত্ৰীক ফেচ ভেৰিফিকেশ্যন কৰাব আৰু কেনেকৈ তেওঁলোকৰ এটেণ্ডেন্স ল'ব তাৰ বিষয়ে এটা ভিডিঅ' প্ৰস্তুত কৰি দিছোঁ। তো ইয়াৰ বাবে প্ৰথমতে আপোনালোকে স্কুলৰ ইউজাৰ আই ডি দি আৰু পাছপৰ্ট দি পিনে আপোনালোকে প্ৰথমতে লগ ইন হৈ ল'ব। লগ ইন হোৱাৰ পিছতেই আপোনালোকে ইণ্টাৰফেচ এটা পাব। এতিয়া ইয়াত কিমান ষ্টুডেণ্ট এনৰোল হৈ আছে আৰু এনৰোল কেনেকৈ কৰিব লাগে সেইটো মই আগতে শিকাই থৈছোঁ, ডিছক্ৰিপশ্যনৰ লিংক দিয়া থাকিব, আপোনালোকে গৈ ভিডিঅ'টো চাই ল'ব পাৰিব। চ' প্ৰথমতে আপোনালোকে কি কৰিব, এজন ষ্টুডেণ্ট লৈছোঁ আফছানা বেগম আৰু আফছানা বেগমে আপোনালোকৰ সন্মুখত আছে আৰু তেখেতে চকু ব্লিংক কৰি আছে শ্ল'লি, আৰু ব্লিংক কৰাৰ পিছতেই চাব আপোনালোকৰ সন্মুখত এটা ইণ্টাৰফেচ ওলাব। এইটো সম্পূৰ্ণ গ্ৰীণ হোৱাৰ পিছত আপুনি মাজত ক্লিক কৰি দিব, ক্লিক কৰাৰ পিছত একচেপ্ট কৰিব। একচেপ্ট কৰাৰ পিছত ইম্পৰ্টেণ্ট কাম হৈছে আপোনালোকে এইটো ক্লিকটো স্নেক আপুনি এইটো কৰিব লাগিব, স্নেক এইটো কৰি ল'ব। কৰাৰ পিছত আপোনালোকৰ সেই ছাত্ৰ বা ছাত্ৰীগৰাকীৰ যিটো এনৰোলমেণ্ট সেইটো ছাকচেছফুলি স্নেকড হৈ যাবগৈ আৰু আপুনি তাৰ এটেণ্ডেন্স ল'ব পাৰিব। এতিয়া এটেণ্ডেন্স কেনেকৈ ল'ব, আপুনি এটেণ্ডেন্স ল'বৰ কাৰণে আপুনি এটেণ্ডেন্স অপশ্যনত ক্লিক কৰাৰ পিছত আপুনি ক্লাছবোৰ গোটেইখিনি ওলাই আহিব। ওলাই অহাৰ পিছত ছাপ'জ মই ক্লাছ টেনৰ এটেণ্ডেন্স ল'ব বিচাৰিছোঁ, এতিয়া ক্লাছ টেন যদি এটেণ্ডেন্স ল'ম তেতিয়া আমি ক্লাছ টেনত ক্লিক কৰিব লাগিব, যিহেতু ইয়াত ক্লাছ টেনত টোটেল ষ্টুডেণ্ট 34 দেখুৱাই আছে। তাত ক্লিক কৰাৰ পিছতে গোটেই অপশ্যনখিনি ওলাই আহিলে। আপুনি হয়তো কেমেৰাৰ জৰিয়তে ভেৰিফাই কৰিব পাৰে, এতিয়া মই কেমেৰাৰ জৰিয়তে ভেৰিফাই কৰিলে আপুনি সেই মানুহ থকা বটনত ক্লিক কৰিব আৰু লেণ্ডস্কেপ মোড মই কৰি লৈছোঁ। লেণ্ডস্কেপ মোড কৰিলে গোটেই ছাত্ৰ ছাত্ৰীৰ ফেচটো ওলাই আহিব, কিন্তু ইয়াত এটা সমস্যা হ'ব, যিহেতু আমাৰ বিদ্যালয়ত বহুত ছাত্ৰ ছাত্ৰী আছে, গতিকে যেতিয়া মই ফেচি মানে এটেণ্ডেন্স ল'ব বিচাৰিছিলোঁ গোটেই ছাত্ৰ ছাত্ৰীক মই আহিব কৈছিলোঁ যাৰ ফেচ ভেৰিফিকেশ্যন কৰা হৈছিল, আৰু ফেচ ভেৰিফিকেশ্যন কৰাৰ পিছত যেতিয়া মই এনেকৈ ধৰণে এটেণ্ডেন্স ল'ব ট্ৰাই কৰিছিলোঁ তাত বাৰে বাৰে কৈ আছে যে আপুনি ওৱান বাই ওৱান লওক। আৰু এটা কথা হ'ল যে ওৱান বাই ওৱান যদি লৈ পিনি আপুনি এটেণ্ডেন্স দিব ট্ৰাই কৰে তেতিয়াহ'লে আপোনাৰ বহুত সমস্যা হ'ব, কাৰণ আপোনাৰ সময়ে বহুত লাগি যাবগৈ। গতিকে এই কামটো কেনেকৈ ধৰণে কৰিব লাগিব, অকণমান সহজ কৰিবলৈ ট্ৰাই কৰিব লাগিব। গতিকে এজন ছাত্ৰহে ফেচটো প্ৰথমতে ভেৰিফাই কৰিব আৰু এটেণ্ডেন্স ল'ব, তেনেকৈ আমি যদি প্ৰত্যেকজনক যদি কৰি থাকোঁ বহুত সময় প্ৰয়োজন হ'ব, আৰু সেই সময়টো কমাবৰ কাৰণে আপুনি কি কৰিব, ইয়াত অপশ্যন এটা দিয়া আছে আৰু সেই অপশ্যনটোলৈ আপোনালোকৰ আগত মই এতিয়া লৈ যাম। দেখিছে ইয়াত ফেচটো ভেৰিফিকেশ্যন তেওঁৰ লোৱা নাই, ছাত্ৰ বা ছাত্ৰীগৰাকীৰ লোৱা নাই, সেই গতিকে আমি কি কৰিব লাগিব, এই ভেৰিফাইটো আমি কৰিব নোৱাৰিম। আৰু ইয়ালৈ আহিম, এতিয়া আপুনি দেখা পাব ইয়াত, এতিয়া আপুনি এই দেখত এটা অপশ্যন দেখা পাব ওপৰত, দেখি পাইছেনে, তাত আপুনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত মোৰ এই মোবাইল ফোনত যিহেতু লৈছোঁ গতিকে এইটো ইয়াত ডিজেবল হৈ আছে, গতিকে ডিজেবল হৈ থাকিলে আপুনি মোবাইলত এইটো এটেণ্ডেন্স ল'ব নোৱাৰিব। আপুনি কি কৰিব, আপোনাক বিদ্যালয়ত যিহেতু টেবলেট দি থোৱা আছে আপুনি টেবলেটটো ল'ব লাগিব, আৰু সেই টেবলেটটো এতিয়া কেনেধৰণে টেবলেটত আপুনি এটেণ্ডেন্স দিব পাৰিব সহজতে মই আপোনাক দেখাবলৈ এতিয়া গৈ আছোঁ। গতিকে আপুনি কি কৰিব, আপোনাৰ টেবলেটটো লৈ লওক, বিদ্যালয়ৰ যিটো টেবলেট আছিলে সেই টেবলেটটো আপুনি লৈ ল'ব। লোৱাৰ পিছত আপুনি এটেণ্ডেন্স দিবলৈ ট্ৰাই কৰিব, আৰু সেইটো কেনেকৈ এটেণ্ডেন্স দিব মই আপোনাক এক্সপ্লেইন কৰি আছোঁ। এইটো চাওক, এতিয়া আমাৰ বিদ্যালয়ৰ টেবলেটটো ওলাই আহিলে আৰু ইয়াতে আপুনি এটেণ্ডেন্স যিটো ষ্টুডেণ্ট এটেণ্ডেন্স তাত ক্লিক কৰি ল'ব। ক্লিক কৰাৰ পিছতে আপোনালোকে গোটেই ক্লাছৰ এটেণ্ডেন্স ল'ব পাৰিব, ছাপ'জ ক্লাছ টেনৰ এটেণ্ডেন্স ল'ব বিচাৰিছে, তো ক্লাছ এই যে আপোনাৰ তিনিটা অপশ্যন দেখা পাইছিলোঁ আৰু আগত দেখুৱাইছিলোঁ তাত গৈ ক্লিক কৰিব। ক্লিক কৰাৰ পিছত এই গোটেইখিনি এলফাবেটিকেলি ছাত্ৰ ছাত্ৰীৰ নাম ওলাই আহিব আৰু সেইবোৰ আপোনাৰ কোন কোন প্ৰেজেণ্ট আছে, প্ৰেজেণ্ট দি পিনে আপুনি টিক মাৰ্ক দি যাব, যেনেকৈ আপুনি ৰেজিষ্টাৰ্ড দিয়ে, ঠিক আছে, তেনেকৈ টিক মাৰ্ক দি আপুনি কমপ্লিট কি কৰিব লাগে, কমপ্লিট কৰাৰ পিছত আপুনি ছাবমিট বাটনত ক্লিক কৰি দিব। ছাবমিটটো ক্লিক কৰি দিয়াৰ লগে লগে অট'মেটিক কি কৰিব, সেই ছাত্ৰ বা ছাত্ৰীগৰাকীৰ কি ল'ব, এটেণ্ডেন্স ল'ব। কিন্তু ইয়াত চাব দেই, ইয়াত আমাৰ আউট অফ 34টা 14টাই প্ৰেজেণ্ট দেখাই আছে, আপুনি সাৱধান হ'ব। তাৰপিছত আকৌ কি কৰিব লাগিব, গোটেইখিনি আপুনি কি কৰিব লাগিব, এটেণ্ডেন্স দিব লাগিব, যিসকল প্ৰেজেণ্ট থাকিব তেওঁলোকৰ গোটেইখিনিৰে আপুনি প্ৰেজেণ্টটো ইয়াত আপুনি ক্লিক কৰি ছাবমিট কৰিব, নহ'লে সেই ছাত্ৰ বা ছাত্ৰীগৰাকী এবচেণ্ট দেখাব। তেনেকৈ আপোনালোকে গোটেইখিনি ক্লিক কৰাৰ পিছত আপুনি ছাবমিট বাটনত আকৌ ক্লিক কৰি দিব, তেতিয়া সম্পূৰ্ণ কি হৈ যাবগৈ, সম্পূৰ্ণ ছাত্ৰ ছাত্ৰীৰ এটেণ্ডেন্সটো ইয়াত লোৱা হৈ যাবগৈ, ঠিক আছে। যিহেতু আজি আমাৰ 34টা ভেৰিফাই কৰিছিলোঁ গতিকে গোটেইখিনিয়ে প্ৰেজেণ্ট হয়, গতিকে এইটো আৰু আজিলৈ ভিডিঅ'টো ইমানেই আছিলে। ভিডিঅ' যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট এটা কৰি দিব আৰু আপোনালোকৰ সহকৰ্মীক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে অশেষ ধন্যবাদ।